এইডাল হৈছে বাঘ ধেনু আৰু ইমান বেছি খৰাং হৈছে আমাৰ তাহঁতে আগতে এনেকৈ খেতিবোৰ যেতিয়া মাজে মাজে ফাটি যায় ৰোৱাতলিবোৰ তেতিয়া এই বাঘ ধেনুডাল খেতিপথাৰৰ মাজলৈ লৈ গৈ ধুনীয়াকৈ এবাৰ বজাই দিয়ে আৰু পাছদিনাখন বৰষুণ দিয়ে বুলি আমাৰ ককাহঁতে আমাক কৈ থৈছিলে আৰু বহুদিনৰ মূৰত আজি ইমান বেছি খৰাং হোৱাৰ কাৰণে আমাৰ বাবাই ধুনীয়াকৈ ঘৰতে এডাল বাঘ ধেনু বনাইছে আৰু পথাৰত এবাৰ বজাই চামগৈ বুলি কৈছে আৰু প্ৰ প্ৰকৃতিৰ কথা যিহেতু বৰষুণ দিয়ে নিদিয়ে সেয়া বতৰেহে জানিব আৰু কিন্তু হ'লেও এইডাল পূৰ্বপুৰুষৰ পৰা বিশ্বাস আছিলে যে এইডাল বজালে বৰষুণ আহে বুলি গতিকে আজি ময়ো আপোনালোকক এবাৰ বজাই দেখাই দিছোঁ আৰু বাবাই পথাৰত গৈ পেলাই বজাইছে দুবাৰমান কিন্তু বৰষুণ আজি ৰাতিপুৱা সময়ত সঁচাকৈ অকণমান আহিছিলে আজি সেইবাবে সন্ধিয়া টাইমত এয়া ময়ো বজাবলৈ লৈছোঁ আৰু ইয়াৰ আৱাজটো বহুত বেছি ভাল লাগে শুনিবলৈ হাতী কাহান ঘূৰা কাহান দম দমকৈ বৰষুণ আন এয়া দেখিছেনে আৱাজটো ওচৰৰ পৰা আৰু বেছি ভাল লাগে মানে বাইকৰ বাইক চলি থকাৰ দৰে আৱাজ হয় আকৌ এবাৰ বজাই দেখাই দিওঁ বাঘ